নমস্কাৰ বন্ধু বান্ধৱী সকল, সপোন সাগৰলৈ স্বাগতম জনাইছোঁ আপোনালোকক। আজি মই আপোনালোকৰ ওচৰত আলোচনা কৰিবলৈ ওলাইছোঁ সপোনত মা দুৰ্গাক দেখা। সপোনত যদি মা দুৰ্গাৰ বিভিন্ন অৱস্থাত যদি আপুনি দেখিছে, বিভিন্ন ৰূপত যদি মা দুৰ্গাক দেখিছে, বা মা দুৰ্গাৰ যদি আপুনি পূজা কৰা দেখিছে, বা মা দুৰ্গাৰ ওচৰত ধূপ ধূনা জ্বলাই আপুনি পূজা কৰিছে, বা মা দুৰ্গাক আপুনি চাই আছে, বা মা দুৰ্গাৰ ওচৰত নাম কীৰ্তন পঢ়া দেখিছে, বা যিকোনো অৱস্থাত যদি মা দুৰ্গাক আপুনি দেখিছে, তেতিয়াহ'লে এইটো যিকোনো অৱস্থাত মা দুৰ্গাক দেখাৰটো এটা শুভ সপোন বুলি কোৱা হয়। কাৰণ মা দুৰ্গাৰ সপোনত সকলো ব্যক্তিয়ে নেদেখে। যোনজন ব্যক্তিয়ে দেখে, বহুত যদি তেওঁ ভক্ত হয় বা খুব পূজা অৰ্চনা কৰি ভাল পায়, বা ভগৱানৰ তেওঁ যদি ভক্ত হয়, তেতিয়াহে তেওঁ মা দুৰ্গাক দেখিব পাৰে। বা মা দুৰ্গাক যিজন ব্যক্তি দেখে, তেওঁ জীৱনৰ সকলো যি আপোনাৰ সমস্যা বা শত্ৰুৰ সমস্যা বা যিকোনো সমস্যা, টকা পইচাৰ লগত জড়িত সমস্যা, সকলো সমস্যা তেওঁ জীৱনৰ পৰা লাহে লাহে দূৰ হ'বলৈ যায় আৰু শত্ৰু নাশ হয়। লগতে তেওঁ ব্যৱসায় বাণিজ্যত উন্নতি পথত আগবাঢ়িব পাৰে। আৰু তেওঁ যদি শৰীৰ অসুস্থ হৈ থাকে আৰু যদি মা দুৰ্গাই যদি আশীৰ্বাদ দিয়া দেখে, তেতিয়াহ'লে তেওঁ শৰীৰৰ যি অৱসাদ বা শৰীৰৰ যি আপোনাৰ অৱসাদৰ লগতে যি আপোনাৰ বেমাৰ আজাৰ যদি হৈছিলে, বেমাৰ আজাৰ দূৰ হৈ তেওঁ সুস্থ শৰীৰ পাব পাৰে। মা দুৰ্গাই যদি আশীৰ্বাদ দিয়া দেখে বা মা দুৰ্গাৰ যদি চৰণ চুৰি যদি পূজা কৰা দেখে, তেতিয়াহ'লে এইটো তেওঁৰ উন্নতি লাভৰ এটা সোনকালে তেওঁ চলে আহে। গতিকে মা দুৰ্গাৰ সপোন দেখাটো বহুত শুভ সপোন হয়। এনেকুৱা সপোন দেখিলে কাৰ আগতো শ্বেয়াৰ কৰিব নালাগে, সদায় গোপনে ৰাখিব লাগে। গতিকে আপোনালোকে কি অৱস্থাত মা দুৰ্গাক দেখিলে মোক কমেণ্ট কৰি জনাব পাৰে। আপোনালোকে সকলো কমেণ্টৰ উত্তৰ দিব চেষ্টা কৰিম। গতিকে আজিলৈ ইমানেই আছিলে, ধন্যবাদ।